মাছ ধরবলে গিয়ে বোকাত সুমান মন্ত্রী। তিনজনক লোকেও টানি উঠাব পৰা নাই মন্ত্রীক। চাওক নাগালেন্ডৰ মন্ত্রী টেমজেন ইমনা আলঙৰ আমোদজনক ভিডিওটো। মন্ত্রী টেমজেনে নিজৰ এক্স হেণ্ডেলত ভিডিওটো শেয়ার কৰি লিখে যে আজ জেচিবি কা টেষ্টা, লগতে লিখে যে গাড়ী কিনাৰ আগতে নিশ্চিতভাৱে NCAP ৰেটিং পৰীক্ষা কৰক, কাৰণ ই আপোনাৰ জীৱনৰ কথা। মন্ত্রী টেমজেনৰ এই ভিডিঅই এতিয়া দেশজুৰি লাভ কৰিছে চৰ্চা। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।